আগবঢ়াব লৈছো এখনীয়া লক্ষ্য যাৰ নাম অনুভৱৰ সিপাৰে অব্যক্ত ভাষাৰে লিখিব মন আছে এটি ভাষাহীন কবিতা উদিত সূৰ্যৰ হেঙুলি ৰহন চুই চাবলৈ জাগে হেঁপাহৰ এক মধুৰ অনুৰণন অনাখৰি মানুহৰ কাণত ভৰ দি সুধালতা দ্বাৰাৰ ছাত্ৰী নিবাস অভিমুখে হিলদল ভাঙি আহিছে এজাক পৰিভ্ৰমী এজাক তৰুণীৰ প্ৰাণ চঞ্চল খোজত সুধালতা দ্বাৰাৰ ছাত্ৰী নিবাস যৌৱনে দীপ্ত হৈ পৰিছে মনত যেন বহু আশা বহু হেঁপাহ আৰু বহু সপোন বুকুত বান্ধি সুধালতা দ্বাৰাৰ ছাত্ৰী নিবাসৰ মাছমজিয়া ৰঙীন কৰিছেহি এজাক তৰুণীয়ে উজনি নামনিয়ে একাকাৰ কৰি ব্ৰহ্মপুত্ৰৰ বিশালতাকো নেওচি এপাহি ৰজনীগন্ধাৰ সুবাসতেই যেন বিৰি নাজি এজাক নানা ৰঙী মোৰ বিয়া দুচকুত যেন সিহঁতৰ অযুত সপোন মনত ভৱিষ্যত গঢ়াৰ সংকল্প অপক্তিবোৰক বুকুৰ একোণত ৰাখি পত্নীৰ সুবাসত ৰঙীন কৰাৰ হেঁপাহেৰে সুধালতা দ্বাৰাৰ ছাত্ৰী নিবাসলৈ আদৰিলো হে নৱাগতা তোমাৰ হবৰ জেউতিৰ পৰশতে উজ্বলি উঠক সুধালতা দ্বাৰাৰ ছাত্ৰী নিবাসৰ প্ৰতিটো পুৱা বৃক্ষৰ ক্ষুদ্ৰ গতিত থকা অপৰিহীন জীয়নী শক্তিৰ দৰে শক্তি সমাহিত হওক তোমাৰ হবৰ কোলাতে আদৰণিৰ নতুন পুৱা তোমালোকৰ জেউতিৰ পৰশত উজ্বলি উঠিব আকৌ এবাৰ সুধালতা দ্বাৰাৰ ছাত্ৰী নিবাস হে নৱাগতা স্বাগতম সময়ৰ চাপনৈয়াত আমি অচিনাকিজন চিনাকি হৈও অচিনাকিৰ সোঁতত হেৰাই যায় সম্পৰ্কবোৰ আউল লাগে স্মৃতিবোৰ ৰৈ যায় স্মৃতিৰ ৰেখিলা পাত হৈ সময়ে যেন পাহৰি নাযায় সুধালতা দ্বাৰাৰ ছাত্ৰী নিবাস ধন্যবাদ।